বহুদিন আগৰ কথা। অসমৰ এখন গাঁৱত এজন পূজাৰী আছিল। তেওঁ পৰম বিষ্ণু ভক্ত আছিল। দিনৰ দিনটো কেৱল বিষ্ণুৰ ভক্তিতেই লীন হৈ থাকিছিল আৰু ভগৱানৰ ওপৰত তেওঁৰ আছিল অগাধ বিশ্বাস। প্ৰতিবাৰ সেইবাৰো প্ৰবল বৰষুণৰ ফলত অসমৰ ঠায়ে ঠায়ে বানপানী হৈছিল। দেও অ' বলক, অ' মোৰ লগতে বলক, নদীৰ পানী বাঢ়ি আহিছে, আমি ক'ৰবাত ওখ ঠাইত আশ্ৰয় ল'মগৈ। এহে বপাই, তুমি যোৱাগৈ, অ' মই ইয়াতে আছোঁ আৰু মোক বচাবলৈ প্ৰভু বিষ্ণু আছে নহয়। এনেদৰে পানী বাঢ়ি গৈ থাকিল। পানী ঘৰৰ পদূলি বুৰাই পেলালে। এনেতে আকৌ এজন নাৱৰী আহি সেই ঠাই পালেহি। দেও মোৰ নাওখনত উঠকহি, অ' আপোনাক ওখ ঠাইলৈ লৈ যাম, নদীৰ মথাউৰি ভাঙিছে নহয়, গতিকে পানী আৰু বঢ়াৰ সম্ভাৱনা আছে। অ' তুমি যোৱাগে, মোৰ লগত ভগৱান বিষ্ণু আছে নহয়, তেওঁ মোক বচাব, বুজিছা? পূজাৰীৰ কথা শুনি নাৱৰী এজন সেই ঠাইৰ পৰা গুচি গ'ল। লাহে লাহে পানী বাঢ়ি ঘৰৰ মুধচ পালেহি। পূজাৰী ঘৰৰ ছালৰ ওপৰত উঠি ল'লে। এই ৰি ডাঙৰীয়া, এই ৰছীডালত ধৰি ওপৰলৈ উঠি আহক, অ' আমি আপোনাক বচাবলৈ আহিছোঁ। আন বিপদত পৰা মানুহক বচাওকগৈ, মোৰ ভগৱান বিষ্ণু আছে নহয়, অ' মোৰ তেওঁৰ ওপৰত পৰম বিশ্বাস, তেওঁ মোক বচাবহি, আপোনালোক যাওকগৈ, বুজিছে? কিছু সময় পিছত পানী বাঢ়ি আহি পূজাৰীক ডুবাই পেলালে। পূজাৰী পানীৰ তলত ডুব গৈ থাকিল। পূজাৰী চকু মেলি দেখে যে তেওঁ এখন বেলেগ দুনিয়াত আছে। হে প্ৰভু, মই গোটেই জীৱন আপোনাক স্মৰণ কৰিলোঁ, পূজা কৰিলোঁ, আপোনাক অগাধ বিশ্বাস কৰিলোঁ, আপুনি মোক সেই বানপানীৰ পৰা উদ্ধাৰ কৰিবলৈ বুলি সম্পূৰ্ণ বিশ্বাস কৰিছিলোঁ, কিন্তু আপুনি নাহিলে, কিয় প্ৰভু, কিয় আপুনি তেনে কৰিলে? মইতো তোমাক বচাবলৈ তোমাৰ ওচৰলৈ কেইবাবাৰো গৈছিলোঁ, তুমিহে বাৰে বাৰে আহিবলৈ অস্বীকাৰ কৰিলা। কটা প্ৰভু, কেতিয়া আপুনি আহিছিল? কিয়, প্ৰথমবাৰ মই যে সেই গাঁৱৰ মানুহজন হয় তোমাক লগ ধৰিছিলোঁ ওখ ঠাইলৈ যাবলৈ বুলি, পিছত আকৌতো গৈছিলোঁ নাহৰীয়া হৈ তোমাৰ ওচৰলৈ, কৈছিলোঁ মোৰ লগত আহিবলৈ, তুমিতো পুনৰ অস্বীকাৰ কৰিলা। শেষবাৰ আকৌ গৈছিলোঁ আৰ্মীৰ ওপৰত হেলিকপ্টাৰ লৈ তোমাক বচাবলৈ, কিন্তু তুমি পুনৰবাৰ অস্বীকাৰ কৰিলা। হ'ব প্ৰভু, হ'ব, মই বুজি পাইছোঁ। কি বুজিছা তুমি? প্ৰভু, মই বুজিছোঁ যে প্ৰত্যেকজন মানুহৰ জীৱনতে সুবিধা সুযোগ আহে আৰু প্ৰত্যেকজন মানুহে সেই সুবিধা সুযোগবোৰ বুজি পাব লাগিব, চিনি পাব লাগিব, তাক আঁকোৱালি ল'ব পাৰিব লাগিব। মোৰ দৰে যদি সুবিধাবোৰ বুজি নাপায়, অ' একে গতি হ'ব।